আমগুৰি সমষ্টি খনামুখ এক নং গাঁও পঞ্চায়তৰ অন্তৰ্গত জকাইচুক মৌজা আৰু শিমলুগুৰি মৌজাৰ পানকেন্দ্ৰ চিন্তামণি খনামুখ পশু চিকিৎসা উপকেন্দ্ৰটো আজি তাৰিখত এটা লজ্জাজনক অৱস্থাত উপনীত হৈছেহি। অতি পৰিতাপৰ বিষয়, স্বাস্থ্যকেন্দ্ৰৰ উন্নতি জখলা বগাই থকা চৰকাৰখনে কিন্তু স্বাস্থ্যৰ ক্ষেত্ৰত পশু চিকিৎসাই হওক মানুহৰ স্বাস্থ্যৰ ক্ষেত্ৰতে হওক অতি লজ্জাজনকভাৱে তেওঁলোকে বিফল হৈছে। তেওঁলোকে মেডিকেল কলেজ স্থাপন কৰিছে কিন্তু তেওঁলোকক ৰাইজৰ সেৱাৰ নামত তেওঁলোকে যথেষ্ট পৰিমাণে সুবিধা প্ৰদান কৰিব পৰা নাই। অতি পৰিতাপৰ বিষয়ে, আপোনালোকে দেখিছে এইটো এটা পশু চিকিৎসা উপকেন্দ্ৰ, ইয়াত এটা কদৰ্যময় পৰিৱেশ য'ত এজন চতুৰ্থ শ্ৰেণী কৰ্মচাৰীৰ অভাৱ, এজন ডক্টৰ তেওঁলোকে নিযুক্তি কৰিছে, সেই ডক্টৰজনক সপ্তাহত তিনিদিনৰ ব্যৱস্থা গ্ৰহণ কৰিছে। কিন্তু অতি পৰিতাপৰ কথা, এই অঞ্চলটোৰ 80% মানুহেই কৃষিৰ ওপৰত নিৰ্ভৰশীল কৰি থাকে। তেওঁলোকে গৰু গাহৰি মহ পুহি তেওঁলোকে জীৱিকা নিৰ্বাহ কৰে। তেওঁলোকে জীৱিকা নিৰ্বাহ কৰি থকা সেই গৰু গাহৰি স্বাস্থ্যৰ ক্ষেত্ৰত সুবিধা প্ৰদান কৰিবৰ কাৰণে এই উপ চিকিৎসা উপকেন্দ্ৰটো সিমান পৰিমাণে পৰ্যাপ্ত নহয়। এই ক্ষেত্ৰত আমি চৰকাৰক দাবী জনাইছোঁ, লগতে ইয়াৰ স্থানীয় বিধায়কগৰাকীক আমি অনুৰোধ জনাইছোঁ যাতে এই অঞ্চলৰ ৰাইজৰ পশুধনৰ উন্নতিৰ ক্ষেত্ৰত তেওঁলোকে এই উপস্বাস্থ্য পশু উপস্বাস্থ্য কেন্দ্ৰটো উন্নতিৰ ক্ষেত্ৰত বিহিত ব্যৱস্থা গ্ৰহণ কৰিব লাগে। স্থানীয় ৰাইজ হিচাপে অসম চৰকাৰ তথা আমগুৰি সমষ্টি বিধায়ক মহোদয় বিনম্ৰভাৱে অনুৰোধ জনাব বিচাৰোঁ, আমাৰ খনামুখ গাঁও পঞ্চায়তৰ অন্তৰ্গত এক নং চিন্তামণি গাঁৱত যি পশু চিকিৎসালয় কেন্দ্ৰটো আছে, এই কেন্দ্ৰটো ডক্টৰ সপ্তাহত তিনিদিন আহে। গতিকেলৈ আমি ৰাইজে সপ্তাহত 7 দিনেই ডক্টৰ বিচাৰ আমি ডক্টৰ আমাৰ প্ৰয়োজন হৈছে, আৰু যিখিনি মেডিচিন সেই মেডিচিনখিনি ইয়াত পৰ্যাপ্ত নহয়। কেতিয়াবা মানুহ আহে ডক্টৰ লগ কৰি সোধে যে মেডিচিন নাপায়, গতিকেলৈ সেই মেডিচিনখিনি আমাৰ প্ৰয়োজন সাপেক্ষে সকলো মেডিচিন লাগে। আৰু আমাৰ ইয়াত চতুৰ্থ শ্ৰেণীৰ যিজন কৰ্মচাৰী আছিলে, সেই কৰ্মচাৰীজন নথকাৰ বাবে আজি এই অৱস্থা দেখিছে, আপোনালোকে সকলোৱে দেখিছে যেনে এখন পশু চিকিৎসালয় যি পৰিৱেশ হৈ আছে, এই পৰিৱেশত আচলতে মানুহ থাকিব পৰা পৰিৱেশ নহয়। গতিকেলৈ ইয়াত চতুৰ্থ শ্ৰেণীৰ কৰ্মচাৰী এজন প্ৰয়োজন, গতিকে আমি চৰকাৰক আহ্বান জনাব বিচাৰিছোঁ, আমি সপ্তাহত 7 দিনে এজন আমাৰ ডক্টৰ লাগে, আৰু মেডিচিন যিখিনি মেডিচিন হয় সেই মেডিচিনখিনি পৰ্যাপ্ত হ'ব লাগে, আৰু চতুৰ্থ শ্ৰেণীৰ কৰ্মচাৰীজন অতি সোনকালে আমাৰ ইয়াত নিযুক্তি দিবৰ কাৰণে বিশেষভাৱে আমি অনুৰোধ জনাইছোঁ।